Hi, hello, namaskar. Welcome to my YouTube channel and welcome to my kitchen. আজি লৈ আহিছোঁ এটা ৰেচিপি ভ্লগ চিকেন বিৰিয়ানী কুকাৰত কিদৰে সহজে বনাব পাৰিম চাওঁ আহক। তাৰ বাবে মই লৈছোঁ প্ৰথমে 3টা চিকেন লেগ পিস ছালখন এৰুৱাই লৈছোঁ আৰু অলপ পিস পিস কৰি লৈছোঁ। এতিয়া ইয়াতে মই দিম প্ৰায় 1 কাপ দৈ। ভিডিঅ'টো আৰম্ভ হোৱাৰ আগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই ইয়াতে দিম 1 চামুচ নহৰু আৰু দিম 1 চামুচ আদা, 1 চামুচ গৰম মছলা, আধা চামুচ জিৰা, आधा चामच रेड चिली पाउडर, हालधि गुड़ी आन्दाज मते, এতিয়া আমি গুটেখিনি হানি লম ভালদৰে। 3জন বা 4জন মানুহৰ কাৰণে কুকাৰতে ভাল বনাবলৈ। তাতকৈ যদি বেছি হয় তেতিয়াহলে চৰুত বনোৱাটো সহজ। হানি ললো ভালকে। এতিয়া আমি ইয়াক প্ৰায় 20 মিনিটৰ কাৰণে মেৰিনেট কৰিম, ফ্ৰিজত ৰাখি দিম। তেতিয়ালৈকে আমি বাকিখিনি বস্তু যোগাৰ কৰি লওঁ। এতিয়া মই ললো কেইটামান পিয়াজ আৰু এটা বিলাহী। পিয়াজখিনি মই দুভাগ কৰি কাটিম, কেইটামান পাতলকৈ কাটিম আৰু কেইটামান ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটিম। বিলাহীটো কাটি ললো। পিয়াজ এইখিনি পাতলকৈ কাটিলোঁ। তেজপাত কেইটামান ললোঁ, জলকীয়া এটা ললোঁ, অলপ দালচেনি, ইলাচি, এতিয়া এফালে মই পানী গৰম কৰিম চাউলৰ কাৰণে, চাউলটো বইল কৰিবৰ কাৰণে। এতিয়া ইয়াতে দিলোঁ তেজপাত, আৰু দিম ইলাচি ফালি দিলোঁ 2টা, দালচেনি এটুকুৰা, আৰু দিম নিমখ আধা চামুচ, আৰু ইয়াতে ৰিফাইন তেল অলপ দিম চাউলখিনি যাতে লাগি নধৰে। পানী গৰম হৈছে। এতিয়া মই চাউল দিছোঁ, ধুই থৈছিলোঁ চাউলখিনি, বাসমতি চাউল। চাউল উতলিছে, কিন্তু মাজে মাজে লৰাই থাকিব যাতে চাউলবিলাক তলত লাগি নধৰে, আৰু মাজে মাজে ভাঙি চাই থাকিব। প্ৰায় 80% সিজিব লাগিব, সম্পূৰ্ণ সিজাব নালাগে। ইফালে মই গেছটো চেঞ্জ কৰি লওঁ। ইফালে চাউলটো হয় মানে ইফালে মই কুকাৰটোত পাতি লওঁ, যিহেতু কুকাৰত বনাম। চাউলখিনি প্ৰায় হৈছে আৰু এনেকৈ ভাঙি চালে অকণমান ভাঙি গ'লে হ'ল। ইফালে কুকাৰটো গৰম হ'ল, ইয়াতে ৰিফাইন তেল অলপ দি ল'লোঁ।
ইফালে এটা ফুটা থকা চৰু লৈ লওক ফুটা থকা বাচনটোত আমি এতিয়া চাউলখিনি উলিয়াই ল'ম চাউলখিনি উলিয়াই ল'লোঁ এতিয়া চাউলৰ পানীখিনি আমি ইয়াত ইউজ কৰিম এতিয়া চাউলখিনি উলিয়াই মেলি দিয়ক ঠাণ্ডা হ'বলৈ দিয়ক ইফালে তেল গৰম হৈছে এতিয়া পাতলকৈ কাটি থোৱা পিঁয়াজখিনি প্ৰথমে মই ফ্ৰাই কৰি উলিয়াই ল'ম কুকাৰত আমি একদম সহজেই চিকেন বিৰিয়ানী বনাব পাৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব ৰঙচুৱাকৈ ভাজি ল'লোঁ এতিয়া মই উলিয়াই লৈছোঁ এতিয়া ডাঙৰকৈ কটা পিঁয়াজখিনি ভাজি ল'ম তেল আৰু অকণমান দি ল'লোঁ মই এতিয়া ইয়াতে দিম এটা জলকীয়া আৰু বিলাহীখিনি দিম গোটেইখিনি একেলগে ভাজি ল'ম অলপ টাইম এতিয়া এইখিনি হ'ল কেশৰ মই পানীত তিয়াই থৈছিলোঁ কিন্তু কম্পালচৰি নহয় এতিয়া আছে কাৰণে মই দি দিছোঁ এনে ফ্ৰাই কৰি উলিয়াই থৈছিলোঁ পিঁয়াজখিনি এতিয়া মাংসখিনি হৈ গ'ল মেৰিনেট ফ্ৰিজৰ পৰা উলিয়াই লওঁ এতিয়া মই ইয়াতে যিমান পানী ইউজ কৰিম গোটেইবোৰ সেই চাউল বইল কৰা পানীখিনিকে ইউজ কৰিম যিটো চাউলৰ ষ্টক মই ৰাখিছিলোঁ ইয়াত অকণমান দি দিওঁ তলত লাগি ধৰিছে যিহেতু এতিয়া ইয়াতে মাংসৰ টুকুৰাকেইটা দিম এতিয়া মাংসখিনি অলপ টাইম সিজাই ল'ম চাউলৰ পানী অকণমান দি ল'লোঁ নহ'লে তলত লাগি ধৰাৰ চান্স আছে এতিয়া ভালদৰে সানি 2 মিনিট সময় সিজিবলৈ দিওঁ এতিয়া ইয়াতে ফাৰ্ষ্ট আমি এটা চাউলৰ লেয়াৰ এটা দিম জুইটো কিন্তু কমকৈ ৰাখিব জুই বাঢ়ি গ'লে তলত লাগি ধৰাৰ চান্স আছে এতিয়া আহিব ইয়াত মই ফ্ৰাই কৰি থোৱা পিঁয়াজৰ এটা লেয়াৰ দিম এতিয়া দিম ইয়াতে কেশৰৰ পানী 2 চামুচ এইটো কালাৰৰ কাৰণে জাষ্ট আৰু দিম ঘি 1 চামুচ ঘি প্ৰায় অন্তিম পৰ্যায় পালেহি এতিয়া আকৌ এটা চাউলৰ লেয়াৰ
আকৌ পিঁয়াজৰ এটা লেয়াৰ, ছেম প্ৰচেছ। কেশৰৰ পানী 1 চামুচ, তাৰপিছত আহিব ঘি 1 চামুচ। এতিয়া চাউলৰ পানী অকণমান দি দিওঁ যাতে তলত লাগি নধৰে। এতিয়া ঢাকনি মাৰি কম জুইত এটা চিটি মাৰিলে নমাই থ'ব। হৈ গ'ল। ঠাণ্ডা হোৱাৰ পিছত খুলি চাওঁ। ঢেনটেন, মোৰ চিকেন বিৰিয়ানী ৰেডি। ভাল লাগিছেনে দেখিবলৈ? দুটা কালাৰ, ওপৰৰখিনি হোৱাইট, তলৰ ফালে য়েল্ল'। এতিয়া লগত চালাড বা চাটনি আৰু টেঙা লৈ লওক। এয়া মোৰ চিকেন বিৰিয়ানী। কেনেকুৱা পালে ভিডিঅ'টো চাই নিশ্চয় জনাব। থেংক ইউ।